হেল্লো গাইজ, আপোনালোকে দেখি আছে এয়া পিঁয়াজৰ চাহ বনাই আছোঁ। ইয়াত 2 খিলাপ তেজপাত দিয়া আছে আৰু ইয়াক উতলোৱা হ'ব প্ৰায় 10 মিনিটমান। উতলাই দিলে ইয়াৰ পৰা আপোনালোকে দেখা পাব পিঁয়াজৰ চাহ। অনিয়ন টি ইজ এ গ্ৰেট ফৰ হেল্থ এণ্ড হেল্ডি লাইফ। বনি গ'ল অনিয়ন টি, ইজ নাও রেডি। দেখক কালারটো কেনেকুৱা হয়। এয়া আছে অনিয়ন টি, বহুত স্বাদিষ্ট হ'ব। আমি খাম, চাহকাপ খাই লওঁ, তাৰপিছত আপোনালোকক জনাম কেনেকুৱা হৈছে। অ'কে।